পিয়ৰ পাটৰ যোৰা হয় আঁচলটো এনেকুৱাকৈ ডাঙৰকৈ থাকিব চব হেভি ৱৰ্ক থাকিব এনেকুৱা এণ্টিকোনা ৱৰ্ক আৰু ডাৰ্ক পিংকত মিনা কৰা থাকিব কাপোৰযোৰ যিহেতু বেবী পিংকত বহুত বেছি মৰম লগা হয় এয়া থাকিব ব্লাউজ পিচটো স্লিভছত এনেকুৱাকৈ হেভিকৈ ৱৰ্ক থাকিব এয়া থাকিব সাইড পটিকেইটা এনেকুৱাকৈ থাকিব এখন থাকিব মেখেলাখন তলৰ পৰা আঁঠুলৈকে এনেকুৱা হেভি ৱৰ্ক থাকিব এয়া থাকিব টেষ্টিংটো পিয়ৰ পাটৰ যোৰা হয় বেবী পিংকত ডিজাইনটো চাব এবাৰ ডিজাইনকেইটা খুব ধুনীয়া একদম ইউনিক ডিজাইনত আহিছে জল্দি বুক কৰি ল'ব আপোনালোকে চিলভাৰ গুণাত এয়া চাব ডাৰ্ক পিংকত মিনা থাকিব আঁচলটো বিৰাটেই মৰম লগা এইখিনি চাব একলাইন এনেকুৱাকৈ বুটা থাকিব গোটেই চাদৰখনৰ গাটোতে এনেকুৱাকৈ সৰু সৰুকৈ চিলভাৰ গুণা আৰু এনেকুৱা ডাৰ্ক পিংকত বুটা থাকিব মেখেলাখন চাব খুবেই মৰম লগা এনেকুৱা হেভি ৱৰ্ক থাকিব আঁঠুৰ ওপৰলৈকে ৱৰ্ক থাকিব এয়া থাকিব সাইড পটিকেইটা বহুত বেছি মৰম লগা সাইড পটিকেইটা ব্লাউজ পিচটো এনেকুৱাকৈ স্লিভছত এইখিনি ৱৰ্ক থাকিব আৰু এয়া থাকিব টেষ্টিংটো লেফ্ট টেষ্টিংটো